নমস্কাৰ, আজি অন্য এটি নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। আপোনালোকে দেখি হয়তো ধৰিব পাৰিছে মই আচলতে কি দেখুৱাব বিচাৰিছোঁ। হয়, আপোনালোকে ঠিকেই ধৰিছে, এয়া হৈছে পিতলৰ জাপি। চাওকচোন এবাৰ কিমান ধুনীয়া লাগিছে, মই ভালদৰে আপোনালোকক দেখুৱাই দিছোঁ এটা এটাকৈ। এইটো চাওক কিমান ধুনীয়া, এইবিলাক আপোনালোকে ৱালত ধুনীয়াকৈ সজাই থ'ব পাৰিব। এইটো আপোনাৰ পিনটো লগাই থোৱা আছে। এইটো হৈছে আপোনাৰ 14 ইঞ্চি আছে, চাওক কিমান ধুনীয়া। আৰু এটা দেখুৱাইছোঁ, এইটো অকণমান ডাঙৰ হয়, এইটো 16 ইঞ্চি আছে। এইটো 16 ইঞ্চি হয়। আৰু এটা দেখুৱাইছোঁ চাওকচোন, এইটো অকণমান ডাঙৰ হয়, এইটো 18 ইঞ্চি আছে। সৰুৰ পৰা ডাঙৰলৈকে থাকে আৰু, এইটো 16 ইঞ্চি হয়। আৰু আপোনালোকক এটা বস্তু দেখুৱাম, এবাৰ দেখুৱাবলৈ লৈছোঁ পিতলৰ কল। এইটো চাওকচোন কিমান ধুনীয়া কলটো, এইটো আমাৰ বিয়াত ব্যৱহাৰ কৰা হয়। আকৌ এবাৰ জাপিকেইটা দেখুৱাই দিছোঁ ধুনীয়াকৈ। আৰু এটা বস্তু দেখুৱাম আপোনালোকক, চাই থাককচোন ভিডিঅ'টো। এই যে দেখিবলৈ পাইছে এইকেইটা হৈছে পিতলৰ লোটা, একদম হাতে বনোৱা হয়। চাওকচোন কিমান ধুনীয়াকৈ বনাইছে, এয়া অকণমান ডিজাইন কৰি থোৱা আছে, বৰ ধুনীয়া দেখিবলৈ। আৰু ইয়াত সৰু দেখাইছে কিন্তু দেখিবলৈ ডাঙৰে হয়। কাঁহৰ লোটাও পাব, পিতলৰো পাব, আপোনালোকক যিটো প্ৰয়োজন হয় চব পাই যাব। গতিকে প্ৰয়োজন হ'লে ফোন কৰিব, ফোন নাম্বাৰটো দি থোৱা আছে, আকৌ এবাৰ কৈ দিছোঁ মই, 9101557034, 9101557034। গতিকে আজিলৈ ভিডিঅ'টো ইমানেই। আপোনালোকে যদি মোৰ ভিডিঅ'সমূহ ভাল পাইছে অনুগ্ৰহ কৰি এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু কিবা সুধিবলগীয়া থাকিলে কমেণ্ট কৰি সুধিব পাৰে বা ফোন কৰিও সুধিব পাৰে। গতিকে আজিলৈ ইমানেই, ধন্যবাদ।